फागुनर मधुर बाही बाजिशिल तहानी इयाते फागुन आहिसे पराख बरणी खुआई। এইখিনি দালি বনাবলৈ লৈছোঁ কঁঠাল গুটিখিনি ভালদৰে বাকলি গুচাই ধুই লৈছোঁ আৰু তাতে দি দিম ভাত কেৰেলা পিটিকাৰ কাৰণে আৰু কুকাৰতে দালিখিনি বনাম। ইয়াতে মিঠাতেল অকণমান দি লৈছোঁ, তেল মাৰি দিম, নহৰু দি তেল মাৰিম, নহৰুখিনি দি ৰঙচুৱা বৰণ হোৱালৈকে নহৰুখিনি ভাজিম। আৰু এইফালে এইটো কাকবাঁহৰ খৰিচা দালিত দি দিম। কাকবাঁহৰ খৰিচাৰ গোন্ধটো বহুত ভাল লাগে, বহুত ধুনীয়া গোন্ধাই থাকে। আৰু সেইখিনি এতিয়া মই দালিত অলপ দিলেই হ'ল আৰু, বেছি নিদিওঁ, অকণমান ব্যৱহাৰ কৰিম। আৰু এই খৰিচা দি ৰন্ধা আঞ্জা হওক আৰু গাহৰি মাংসৰ লগততো বেষ্ট আৰু বহুত ভাল লাগে খাবলৈ। আৰু এফালে কাটি লৈছোঁ, এফালে পানীলাও আৰু আলু সৰু সৰুকৈ দীঘলীয়া ধৰণেৰে কাটি লৈছোঁ। এইখিনি ভাজি হ'ব আৰু এফালে দালিত দিয়া কঁঠাল গুটি আৰু ভাত কেৰেলা আলু হৈ গ'ল এইখিনি পিটিকাৰ কাৰণে। আৰু এইফালে কেৰাহীত এতিয়া অকণমান তেল দি ল'লোঁ, সেইখিনিত মই পকা তেল দিম পিটিকাত। আৰু পিঁয়াজ এফাল মই কাটি তেলত দি লৈছোঁ, এইখিনি ৰঙচুৱা বৰণ ধৰালৈ ভাজি দিম পিটিকাত। এনেকুৱা ৰঙচুৱা বৰণৰ পিঁয়াজ দিয়া আৰু গৰম তেল দি পিটিকা খাবলৈ খুবেই সোৱাদ লাগে, ভাল লাগে খাবলৈ। আপোনালোকে কেনেকুৱা পায় নাজানো, মোৰ ভাল লাগে, আমি এনেধৰণে খাওঁ। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে আৰু পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল, এইখিনি এতিয়া পিটিকাত দি দিম। এনেদৰে খাই কোনে কোনে ভাল পায় বাৰু, আপোনালোকে ভাল পায়নে জনাবচোন। মোৰ কিন্তু এনেদৰে পকা তেল দি পিটিকা খাই খুবেই ভাল লাগে, ইমান ধুনীয়া গোন্ধাই থাকে, খাবলৈ ভাল লাগে। কেঁচা তেল দিয়াতকৈ এনেদৰে পকা তেল দি খাবলৈ বেছি টেষ্টি লাগে। আৰু এতিয়া মই পিটিকাখিনি এয়া গিলাচেৰে অকণমান পিটিকা কৰি লৈছোঁ আৰু ইয়াতে দি দিলোঁ সেয়া তেলখিনি। আৰু দি দিম ইয়াত মই এতিয়া আন্দাজ অনুসৰি নিমখ দি দিম। আৰু এফালে কেঁচা জলকীয়া লৈছোঁ তিনিটা, নিজৰ কিমানটো ধৰণৰ জ্বলা খায় আৰু তেনেদৰে আমি কমেই খাম বাৰু। এতিয়া তিনিটা জলকীয়া দি লৈছোঁ আৰু নিমখ, এনেদৰে দি এইখিনি পিটিকা ৰেডি হৈ গ'ল। আৰু আজি দুপৰীয়াৰ সাজত এয়া খৰিচাৰ দিয়া মচুৰ দালি। আৰু এফালে পিটিকা, এফালে তিয়ঁহ কাটি লৈছোঁ আৰু এফালে আছে মুৰ্গী মাংসৰ বইল আৰু এফালে এয়া পানীলাও আৰু আলু ভজা। আৰু আজি দুপৰীয়াৰ সম্পূৰ্ণ থালিখন এয়া পানীলাও আলু ভজা পিটিকা এডোখৰ মাছ তিয়ঁহ আৰু চয়াবিন আলু ভজা এডোখৰ নেমু আৰু কলপচলা বুট মাছৰ মুৰ্গী ভজা জ্বলা ভাজি। আৰু আছে এফালে মাটি দালি আৰু এয়া মুৰ্গী মাংসৰ অকণমান বইল আৰু এয়া মচুৰ দালি কঁঠাল গুটি আৰু খৰিচা দিয়া মচুৰ দালি। আজি সম্পূৰ্ণ থালিখন আপোনালোকক দেখালোঁ এনেদৰে। এতিয়া খাম এইটো কঁঠাল। এতিয়া সময় হৈছে আবেলিৰ 4 বাজিছে আৰু এইটো কঁঠাল মই এতিয়া কাটিম। এই কঁঠালটো কিনি লৈছোঁ, খুব সোৱাদ হয় খাবলৈ, সেইকাৰণে কিনি লৈছোঁ। দেখিছে ফুটাবোৰ ইমান ধুনীয়া, খাবলৈ বহুত টেষ্টি। আৰু এতিয়া এয়া সন্ধ্যা সময় হৈছে, মই বনাবলৈ লৈছোঁ চুজিৰ লাড়ু। চুজিখিনি মই অকণমান ভাজি লৈছোঁ ৰঙচুৱা বৰণ হোৱালৈকে। মই আজি বনাম গুড় দি চুজি লাড়ু আৰু কেনেদৰে বনাম আপোনালোকে চাই থাকক। চুজিখিনি ৰঙচুৱা বৰণ হোৱালৈ অলপ অলপ ভাজি আছোঁ, বেছিকৈ ভাজিব নালাগে, অকণমান ভাজিব লাগে যাতে চুজিৰ কেঁচা গোন্ধটো নাথাকে। মই সেইখিনি সময়লৈকে চুজিখিনি ভালদৰে লৰাই ভাজি লৈছোঁ ল' ফ্লেমত। আৰু এতিয়া চুজিখিনি ভজা হৈ গৈছে আৰু এইফালে আছে নাৰিকলৰ গুড়ি, ইয়াতে দিয়া আছে কেইটামান খিচমিচ, খিচমিচখিনি মই ভাজি লৈছিলোঁ আগতেই, আৰু নাৰিকল ৰোকাখিনিও ভাজি লোৱা আছে। এইখিনি একেলগে মিক্স কৰি লৈছোঁ আৰু এতিয়া এইফালে অলপমান মই গুড় ৰুকি লৈছিলোঁ। এইখিনি গুড় ৰোকাখিনি ভালদৰে হাতেৰে মোহাৰি মোহাৰি ভাঙি ল'ম যাতে ইয়াত গোটা নাথাকে। আৰু ইয়াতে এতিয়া দি দিছোঁ অকণমান গাখীৰ
আপোনালোকে যদিহে গৰুৰ গাখীৰ নাথাকে তেনেহ'লে আপোনালোকে কিনা গাখীৰো দিব পাৰে। এতিয়া মই ভালদৰে এইখিনি সানি লৈছোঁ যাতে ইয়াত গোটা নাথাকে, আৰু এইফালে দি দিছোঁ। এতিয়া মই এক চামুচ ঘি দিছোঁ, আৰু ঘি দি পেলাই গোটেইখিনি ভালদৰে সানি ল'ম। নাৰিকলখিনিও লগতে দি দিছোঁ। গোটেইখিনি বস্তু ভালদৰে মিক্স কৰি সানি থাকিব লাগিব যাতে ইয়াত গোটা ৰৈ নাথাকে। এইখিনিতে ভালদৰে সনা হৈ গ'ল, আৰু মই ইয়াতে দি দিম এতিয়া চুজিখিনি দি ভালদৰে হাতেৰে মোহাৰি সানিব লাগিব। চুজিখিনি গৰমে গৰমে নহয়, অলপমান ঠাণ্ডা হ'বলৈ দিব লাগে। অকণমান উমি গৰম হৈ থাকোঁতে চুজিখিনি দি দিব লাগে। এতিয়া চুজিখিনি মই ভালদৰে হাতেৰে সানি লৈছোঁ। চুজিখিনি সানি থাকোঁতে অকণমান শুকান হৈ আছে, আৰু ইয়াতে মই আৰু অকণমান নামমাত্ৰ গাখীৰ দিম। অকণমান দি দিছোঁ, বেছিকৈ দিলে পনীয়া হৈ যাব। এতিয়া এইখিনিও ভালদৰে সানি ল'ম, আৰু ইয়াতে আৰু এক চামুচ মই গৰুৰ ঘি দি দিম। তেতিয়া গোন্ধটো বেছি ভাল আহিব ঘিটো সৰহকৈ দিলে, আৰু খাবলৈও বহুত টেষ্টি লাগে এনেদৰে ঘি সৰহকৈ দিলে। এতিয়া মই এইখিনি দি ভালদৰে সানি ল'ম। এইখিনি এতিয়া মোৰ ভালদৰে সনা হৈ গৈছে, আৰু মই এতিয়া কেৰাহীটোত অকণমান ল' ফ্লেমত গেছটো দি অকণমান গৰম হ'বলৈ দিছোঁ। তেতিয়া সোনকালে লাড়ু বান্ধিব পাৰি, নহ'লে অকণমান এৰাই যোৱাৰ চান্স থাকে। সেইকাৰণে এইখিনি অকণমান গৰম হ'বলৈ দি লৈছোঁ। আৰু এইখিনি গৰম হৈ গৈছে, এতিয়া মই কাঁহী এখনত উলিয়াই লৈছোঁ। এইখিনি লাড়ু বান্ধিম এতিয়া। অলপ গৰম হৈ থাকোঁতে কিন্তু কৰিব লাগিব জল্দা জল্দি, নহ'লে ঠাণ্ডা হৈ গ'লে টান হৈ যাব। এয়া ভালদৰে হৈ গৈছে, দেখিছেনে? এতিয়া মই এটা লাড়ু বনাই দেখাইছোঁ আপোনালোকক। এয়া লাড়ু বনাই হৈ গ'ল মোৰ। এতিয়া মই ফটো এখন মাৰি লৈছিলোঁ, সেই ফটোখনকে লগাই দিছোঁ। আৰু এনেদৰে যদি গুড় দি খোৱা নাই তেন্তে খাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লগতে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।